নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ASRLMৰ সম্পৰ্কত কিছুমান প্ৰশ্ন আৰু উত্তৰ। যেহেতু ASRLMৰ বিভিন্ন ধৰণৰ পৰীক্ষা অনুষ্ঠিত হৈ থাকে, সেই পৰীক্ষাবিলাকত যদি আপুনি উত্তীৰ্ণ হ'ব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'টোৱে আপোনাক যথেষ্ট সহায় কৰিব। প্ৰথম প্ৰশ্নটো হ'ল হোৱাট ইজ দ্য ফুল মিনিং অফ ASRLM? ASRLMৰ সম্পূৰ্ণ ৰূপটো কি? আছাম ষ্টেট ৰুৰেল লিভলিহুড মিছন, অৰ্থাৎ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযান। নেক্সট কুৱেশ্যনটো হ'ল হু ইজ দ্য ডাইৰেক্টৰ অফ আছাম ষ্টেট ৰুৰেল লিভলিহুড মিছন? আছাম ষ্টেট ৰুৰেল লিভলিহুড মিছনৰ ডাইৰেক্টৰ কোন? কৃষ্ণা বৰুৱা, ACS ষ্টেট মিছন ডাইৰেক্টৰ, আছাম ষ্টেট ৰুৰেল লিভলিহুড মিছন। নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য ৰুল অফ ASRLM? ASRLMৰ ভূমিকা কি? To reduce poverty by enabling the poor household to assist gainful self-employment and skill wage employment opportunities. অৰ্থাৎ ASRLMৰ মূল লক্ষ্য বা উদ্দেশ্য বা ভূমিকা হ'ল আত্মসংস্থাপনৰ জৰিয়তে দৰিদ্ৰতা হ্ৰাস কৰা। নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য ৱাটাৰ হাইজিন প্ৰডাক্ট অফ আছাম? অসমৰ ৱাটাৰ হাইজিন প্ৰডাক্টবিলাক কি কি? ৱাটাৰ হাইজিন প্ৰডাক্ট অফ আছাম ইনক্লুড হেণ্ডবেগছ, পাৰ্চেছ, যোগা মেটছ এটচেট্ৰা। পানী মেটেকাৰ পৰা সৃষ্টি কৰা যিবিলাক দ্ৰব্য, সেই দ্ৰব্যবিলাকৰ কথা সুধিছে। হেণ্ডবেগছ, পাৰ্চ, যোগা মেটছ এটচেট্ৰা। হোৱাট ইজ দ্য ফুল ফৰ্ম অফ NRETP স্কিম? NRETP স্কিমৰ ফুল ফৰ্মটো কি? নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰ্মেশ্যন প্ৰজেক্ট। নেক্সট আহিলে হোৱাট ইজ দ্য লিভলিহুড অফ আছাম? আছামৰ মূল জীৱিকা নিৰ্বাহ পদ্ধতিটো কি? এগ্ৰিকালচাৰ বেছ লিভলিহুড ছিটুৱেশ্যন ইন দ্য ষ্টেট। মানে অসমৰ মূল জীৱিকা নিৰ্বাহৰ পদ্ধতিটোৱে হ'ল এগ্ৰিকালচাৰ, আৰু সেইটো কাৰণে কি হৈছে, এতিয়া অসম চৰকাৰে এগ্ৰিকালচাৰৰ ওপৰত নিয়োগ বৃদ্ধি কৰিবৰ কাৰণে যথেষ্ট কাম হাতত লৈছে বা অগ্ৰাধিকাৰ দিছে। 75% ব্যক্তি যিহেতু এগ্ৰিকালচাৰৰ লগত জড়িত আছে প্ৰত্যক্ষ বা পৰোক্ষভাৱে। নেক্সট আহিলে হু ইজ দ্য চেয়াৰমেন অফ ৰুৰেল এৰিয়া? ৰুৰেল এৰিয়াৰ চেয়াৰমেন কোন? দ্য মিনিষ্টাৰ ইজ কাৰেণ্টলি মিষ্টাৰ গিৰিৰাজ সিং এণ্ড দ্য ছেক্ৰেটৰী ইজ সুব্ৰমণিয়ম বিজয় কুমাৰ। হুইচ NGO ইজ ফৰ ৰুৰেল ডেভেলপমেণ্ট ইন আছাম? ৰুৰেল ডেভেলপমেণ্টৰ বাবে থকা NGOটো কোনটো? কি? আছাম চেণ্টাৰ ফৰ ৰুৰেল ডেভেলপমেণ্ট ইজ এ নন গভাৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন এষ্টাব্লিছ ইন 1995। নেক্সট কুৱেশ্যনটো হ'ল হু ফাণ্ড নেশ্যনেল ৰুৰেল লিভলিহুড মিছন? লিভলিহুড মিছনৰ বাবে কোনে পুঁজি যোগান ধৰে? উইথ ইফেক্ট ফ্ৰম March 29, 2016 NRLM বিকম ডে NRLM। 2016 চনৰ পৰা 29 মাৰ্চৰ পৰা নেশ্যনেল ৰুৰেল লিভলিহুড মিছনক ডে NRLM বুলি নতুনকৈ নামাংকিত কৰা হৈছে, যিটো হ'ল দীনদয়াল অন্ত্যোদয় যোজনা নেশ্যনেল ৰুৰেল লিভলিহুড মিছন। এই প্ৰজেক্টটোত কি হৈছে, দ্য প্ৰজেক্টছ আৰ জইণ্টলি ফাণ্ডেড বাই দ্য চেণ্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট আণ্ডাৰ দিছ চেঞ্চুৰী স্পনচৰ্ড প্ৰগ্ৰেম। এতিয়া এই যি ডে NRLMৰ যিখিনি ফাণ্ড হয়, সেই ফাণ্ডখিনি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়োটাৰ পুঁজি যোগান ধৰে। নেক্সটটো হ'ল হোৱাট আৰ দ্য 3 পিলাৰ্ছ অফ NRLM? NRLMৰ তিনিটা লাইখুঁটা কি? NRLM works on 3 pillars: enhancing and expanding existing livelihoods option of the poor. দুখীয়াসকলৰ বাবে জীৱন নিৰ্বাহৰ যি পদ্ধতি, সেই পদ্ধতিৰ এনহেন্সিং কৰা, মানে সেই পদ্ধতিৰ বিকাশ সাধন কৰা। যিটো পদ্ধতি তেওঁলোকে অৱলম্বন ইতিমধ্যে কৰি আছে, সেই পদ্ধতিটোকে কি কৰা হয়, বিস্তাৰ কৰা, প্ৰথমটো কাম। নেক্সট আহিলে বিল্ডিং স্কিল ফৰ দ্য জব মাৰ্কেট। চাকৰিৰ যিখন বজাৰ, সেই চাকৰি বজাৰৰ বাবে পাৰদৰ্শিতাৰ সৃষ্টি কৰা। লগতে হ'ল নাৰ্চাৰিং ছেল্ফ এমপ্লয়ড এণ্ড এণ্টাৰপ্ৰিনিয়ৰ্ছ, অৰ্থাৎ আত্মসংস্থাপন আৰু উদ্যমিতা বিকাশৰ বাবে কাম কৰা। নেক্সট হ'ল হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন SHG এণ্ড NRLM? SHG আৰু NRLMৰ মাজৰ পাৰ্থক্য কি? NRLM works towards achieving universal financial inclusion of the all poor household which are organized into SHG. NRLMে কাম কৰে দুখীয়া পৰিয়ালবিলাকৰ মাজত SHG গঠন কৰি তেওঁলোকক যাতে বিত্তীয় অন্তৰ্ভুক্তিকৰণ কৰিব পাৰে সেই ক্ষেত্ৰত। গতিকে NRLM হ'ল SHG বিলাকৰ মুৰব্বী স্বৰূপ। হোৱাট ইজ দ্য ফুল ফৰ্ম অফ PSRLM? PSRLMৰ ফুল ফৰ্ম কি? এতিয়া সাধাৰণতে কি হয়, যেতিয়া আমি SRLM, এতিয়া
বুলি ক'লে আমি গম পাওঁ যে আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছন। ঠিক একেদৰে পি যদি থাকে তেতিয়া আমি ক'ম পাঞ্জাৱ ষ্টেট ৰুৰেল লিভলিহুড মিছন। যদি বি থাকে তেতিয়া আমি ক'ম বিহাৰ ষ্টেট ৰুৰেল লিভলিহুড মিছন। গতিকে ASRLMৰ আগত যিটো শব্দ থাকিব সেই শব্দটো ৰাজ্যখনৰ প্ৰথম এলফাবেটটো তাত ব্যৱহাৰ কৰা হয়। নেক্সট আহিলে হোৱাট ইজ দ্য অ'ল্ড নেম অফ NRLM। NRLMৰ পুৰণা যিটো নাম আছিলে সেইটো কি? ইট ৱাজ লঞ্চ এজ আজিবিকা নেশ্যনেল ৰুৰেল লিভলিহুড মিছন বাই দ্য GOIs গভৰ্ণমেণ্ট অফ ইণ্ডিয়াছ মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট ইন দ্য ইয়েৰ 2011। 2011 চনত আজিবিকা নেশ্যনেল ৰুৰেল লিভলিহুড মিছন বুলি এই আঁচনিখন লঞ্চ কৰা হৈছিলে আৰু ইট ৱাজ ৰিনেম এজ ডে NRLM ইন 2015। 2015 চনত ইয়াত পুনৰ নামাংকিত কৰা হয় দীনদয়াল অন্ত্যোদয় যোজনা নেশ্যনেল ৰুৰেল লিভলিহুড মিছন। আৰু ইয়াৰ এই স্কিমটোৰ আৰম্ভণিতে আছিলে স্বৰ্ণ জয়ন্তী গ্ৰাম স্বৰোজগাৰ যোজনা বুলি। নেক্সট আহিলে হোৱাট আৰ দ্য 5 প্ৰিন্সিপল অফ SHG। SHG 5টা নীতি বা পঞ্চনীতি কি কি? SHG পঞ্চনীতিটো হ'ল ৰেগুলাৰ মিটিংছ, ৰেগুলাৰ ছেভিংছ, ইণ্টাৰনেল লেণ্ডিং, ৰেগুলাৰ ৰিপে'মেণ্ট এণ্ড বুক কিপিং। অৰ্থাৎ নিয়মীয়া সভা, নিয়মীয়া সঞ্চয় আৰু আভ্যন্তৰীণ ঋণ আৰু নিয়মীয়া ঋণ পৰিশোধ, লগতে আহিলে বুক কিপিং। দিছ ইজ দ্য ফাৰ্ষ্ট SHG ইন ইণ্ডিয়া। ইণ্ডিয়াৰ প্ৰথম SHG কোনটো? বিগিনিং উইথ তিনি এমাউণ্ট অফ অনলি 25 পইচা দ্য ওমেন অফ মহাৰাষ্ট্ৰ ফ্ৰম অমৰাৱতী ডিষ্ট্ৰিক্ট has established the SHG long back in 1947. Next আহিলে হুইচ ষ্টেট হেজ হায়েষ্ট SHG ইন ইণ্ডিয়া। ইণ্ডিয়াৰ হায়েষ্ট SHG কোনখন ৰাজ্যত আছে? বিহাৰত। হোৱাট ইজ VO ইন SHG? SHGত VO কি? VO হ'ল ভিলেজ অৰ্গেনাইজেশ্যন ইজ দ্য প্ৰাইমেৰী ফেডাৰেশ্যন অফ 5 to 30 SHG at village or পঞ্চায়ত লেভেলছ ডিপেণ্ডিং অন দ্য নাম্বাৰ অফ SHG। VO হৈছে SHG এটা সংগঠন যিটো সংগঠনত 5ৰ পৰা 30টা SHG লগ খাই এটা VO গঠন হয়। হোৱাট ইজ SHG স্কিম? SHG স্কিমখন কি? দে মোবিলাইজ ছেভিংছ ফ্ৰম মেম্বাৰ্ছ এণ্ড ইউজ দ্য পুলড ফাণ্ডছ টু গিভ লোনছ টু দ্য নিডি মেম্বাৰ্ছ। নেক্সট হ'ল হোৱাট ইজ দ্য চাইজ অফ SHG? SHG চাইজ মানে SHG এটাৰ কিমান সদস্য থাকিব লাগে? 10ৰ পৰা 20জন সদস্য SHG থাকিব লাগে। হু ৱাজ দ্য ফাউণ্ডাৰ অফ SHG? SHGৰ পিতৃ কোন? দ্য অৰিজিন অফ SHG ইন দ্য ব্ৰেইন চাইল্ড অফ গ্ৰামীণ বেংক অফ বাংলাদেশ হুইচ ৱাজ ফাউণ্ডেড বাই প্ৰফেচাৰ মহম্মদ ইউনুছ। SHG ৱেৰ ফ্ৰম ইন 1975 ইন ইণ্ডিয়া নেশ্যনেল বেংক অফ এগ্ৰিকালচাৰেল এণ্ড ৰুৰেল ডেভেলপমেণ্ট। এতিয়া SHG একচুৱেলি ফাউণ্ডাৰ হৈছে বাংলাদেশৰ অৰ্থনীতিবিদ মহম্মদ ইউনুছ, যিজনে পৰৱৰ্তী পৰ্যায়ত নোবেল বঁটা লাভ কৰিছিল SHG গঠন কৰাৰ বাবে। ইয়াত প্ৰথম SHG আৰম্ভ কৰিছে নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰেল এণ্ড ৰুৰেল ডেভেলপমেণ্টে অৰ্থাৎ নাবাৰ্ডে। নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য ইণ্টাৰেষ্ট ৰেট অফ SHG? SHGৰ বাবে ইণ্টাৰেষ্ট ৰেটটো কিমান? আণ্ডাৰ দ্য ইউনিফৰ্ম ইণ্টাৰেষ্ট ৰেট ছাবভেনশ্যন স্কিম ওমেন SHGs উইল বি ইলিজিবল ফৰ লোনছ আপ টু ₹3 লাখ এট এন ইণ্টাৰেষ্ট ৰেট অফ 7 per annum। নেক্সট আহিলে হোৱাট ইজ দ্য মটো অফ SHG? SHGৰ যিটো মটো সেইটো কি? ছেভিং ফাৰ্ষ্ট ক্ৰেডিট লেটাৰ, সেইটো হ'ল SHG মটো, মানে প্ৰথমতে সঞ্চয় কৰা তাৰপাছত ধাৰ লোৱা। নেক্সট হ'ল হু ইজ দ্য মিনিষ্টাৰ অফ SHG? SHG মিনিষ্টাৰ কোন হয়? ৰুৰেল ডেভেলপমেণ্ট মিনিষ্টাৰ গিৰিৰাজ সিং। এটা কুৱেশ্যন, হুইচ ইজ বেটাৰ SHG অৰ JLG? JLG আৰু SHG এই দুইটাৰ ভিতৰত কোনটো বেটাৰ? SHG is primarily a saving oriented group in which borrowing power is determined based on each saving. JLG অৰ্থাৎ জইণ্ট লায়েবিলিটি গ্ৰুপছ হৈছে এটা ক্ৰেডিট অৰিয়েণ্টেড গ্ৰুপ, অৰ্থাৎ যিটোৱে অকল কি কয় ঋণ গ্ৰহণ কৰে। MFI ফুল ফৰ্ম কি? দ্য মাইক্ৰ' ফাইনেন্স ইনষ্টিটিউশ্যন এ কোম্পানী। নেক্সট আহিলে হোৱাট ইজ দ্য মিনিমাম লিমিট অফ SHG গ'ল্ড কাৰ্ড? SHG গ'ল্ড কাৰ্ডৰ নিম্নতম সীমা কিমান হয়? মিনিমাম লিমিট হ'ল 2 লাখ। নেক্সট আহিলে when did SHG start in India? Introduced in 1992 under the guidelines by NABARD and RBI. Question to hole, which is the largest MFI in India? India's largest MFI মানে Microfinance company কোনখিনি সেইটো যদি সোধে তেতিয়া BSS Microfinance Limited, অন্নপূৰ্ণা ফাইনেন্স প্ৰাইভেট লিমিটেড, ক্ৰেডিট এচিছ গ্ৰামীণ লিমিটেড, আৰোহণ ফাইনেন্সিয়েল ছাৰ্ভিচ লিমিটেড,
অস্মিতা মাইক্ৰ'ফাইনেন্স লিমিটেড আৰু বহুত আছে এইখিনি আমি মনত ৰাখিব পাৰোঁ হোৱাট ইজ দ্য ফুল ফৰ্ম অফ JLG ফুল ফৰ্মটো হৈছে জইণ্ট লাইবিলিটি গ্ৰুপ আৰু ইয়াত 4 পৰা 10 জন সদস্য থাকিব পাৰে হোৱাট ইজ VSLA ইন MFI VSLA কি VSLA হ'ল ভিলেজ ছেভিংছ এণ্ড লোন এছ'চিয়েশ্যন নেক্সট আহিলে ইজ পান মেণ্ডেটৰী ফৰ SSG পান কাৰ্ড এটা SSG বাবে মেণ্ডেটৰী হয়নে পান কাৰ্ডটো SSG বাবে যথেষ্ট মেণ্ডেটৰী হয় most important it also has hologram which makes it genuine identity entity proof of SSG self-help groups this is why SSG pan card is asked to by banks or other financial institution as proof of identity entity next all what is the first SSG group of the world বিশ্বৰ প্ৰথম SSG গ্ৰুপটো কি self-help groups first emerged in Mirada 1 in 1985 next all who is the mother of MFI mother হিচাপে কাক কোৱা হয় বিজয়লক্ষ্মী দাস next এটা important question আপোনালোকে চাওক classification MSME এটা মাইক্ৰো স্মল মিডিয়াম এণ্টাৰপ্ৰাইজ বিলাক কেনেকৈ শ্ৰেণী বিভাজন কৰা হয় এইটো যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় MSME বিলাক সাধাৰণতে ইনভেষ্টমেণ্টৰ ওপৰত ভিত্তি কৰি পেলাই এইবিলাকক শ্ৰেণী বিভাজন কৰা হয় এটা মাইক্ৰো যিবিলাক এণ্টাৰপ্ৰাইজ মানে ক্ষুদ্ৰ এণ্টাৰপ্ৰাইজ বুলি কোনবিলাকক কোৱা হয় যেতিয়া ইনভেষ্টমেণ্ট লেছ দেন 1 crore টাৰ্ণঅভাৰ লেছ দেন 5 crore মানে 1 ৰ পৰা 5 crore ভিতৰত যিবিলাক উদ্যোগ হয় সেইবিলাক হ'ল মাইক্ৰো মানে ক্ষুদ্ৰ উদ্যোগ নেক্সট আহিলে স্মল যিবিলাক স্মল ইণ্ডাষ্ট্ৰী সেইবিলাক যিবিলাক ইণ্ডাষ্ট্ৰীৰ 10 ৰ পৰা 50 কোটিৰ ভিতৰত ইনভেষ্টমেণ্ট হয় নেক্সট আহিলে মিডিয়াম বিলাক হ'ল ইনভেষ্টমেণ্ট লেছ দেন 20 crore টাৰ্ণঅভাৰ 100 crore মানে 20 ৰ পৰা 100 crore ভিতৰত যিবিলাক ইণ্ডাষ্ট্ৰীত বিনিয়োগ কৰা হয় সেই ইণ্ডাষ্ট্ৰীবিলাকক মিডিয়াম ইণ্ডাষ্ট্ৰী বুলি কোৱা হয়